কবিতাৰ শিৰোনাম দীঘল চুলিৰ ছোৱালীজনী, কথাৰ আবেলিত ৰিয়ানজ্যোতি শৰ্মা। তোমাৰ গোলপীয়া গালখনত এতিয়াও লগোৱা নে সেই লেকমি ৰ'জ পাউডাৰ? তুমি এনেও গোলপীয়া হৃদয়ৰ গৰাকী, আৰু গোলপীয়া হ'লে হয়তো লাজতেই মৰহি যাব পশ্চিমৰ হেঙুলীয়া বেলিটি। তোমাৰ দীঘল চুলিকোছাত এতিয়াও হাত বলোৱা নে? দাপোনৰ আগত ৰৈ নিজকে নিজে। এতিয়াও সেই ছানছিল্ক শ্বেম্পুৱেই ব্যৱহাৰ কৰা নে বেলেগ ব্ৰেণ্ডৰ শ্বেম্পু ব্যৱহাৰ কৰা হ'লা? তোমাৰ দীঘল চুলিকোছাই তোমাৰ শুক্ৰনতা আৰু দুগুণে বঢ়াইছে। ৰাস্তাৰে যোৱা মানুহেও এপলক চাই ৰ'ব খোজে তোমাৰ চুলিকোছা। চাওঁ নাচাওঁকৈ চাই পদূলিৰ শেৱালিজোপাই, হয়তো শেৱালিজোপায়ো এপাক নাচাই নোৱাৰে। তুমি চুলিকোছা অসংযত কৰিলে মোৰ হৃদয়ৰ কোমল কলিজাত অসংযত হৈ যাব বিচাৰে। তোমাৰ ভৰিৰ খোজত মৰহি যাব খোজা দুবৰিয়েও সেউজীয়াৰ সৈতে জাহ যাব বিচাৰে। তোমাৰ খোজৰ লহৰত হয়তো সফল ডেকাৰো হৃদয়ত বাজি উঠিব উন্মাদ। তুমি যেতিয়াই মোৰ কাষেদি পাৰ হৈ যোৱা, এনে লাগে যেন ফাগুনৰ বতাহজাকে দি গৈছে প্ৰেমৰ অনুভৱ। তোমাৰ খোজৰ লহৰত খোজকাঢ়ি কৈ যাবলৈ মন যায় শৰতৰ শেৱালিৰ কথা, ফাগুনত ফুলা পলাশ ফুলৰ কথা, আৰু ক'বলৈ মন যায় তোমাৰ দীঘলীয়া চুলিকোছাই মোৰ হৃদয়ত প্ৰেমৰ কবিতা লিখাৰ কথা। তুমি যেতিয়া হাঁহিৰে উৰুৱাই যোৱা, তোমাৰ অস্পষ্ট কথাবোৰে এনে লাগে যেন বসন্তৰ আগমনত আহিবলগীয়া প্ৰেমৰ বৰষুণজাকৰ কথা। বৰষুণজাক আহিলেই আমি দুয়ো এক হ'ম। তোমাৰ দীঘল চুলিকোছাত বৰষুণেও তিয়াই নিব, হয়তো বৰষুণেও যাকেও লোভ সামৰিব নোৱাৰিব। সেয়ে হয়তো চুই যাব তোমাৰ দীঘলীয়া চুলিকোছা।